এটা স্পেচিয়েল পাৰ্টি আছে, বাৰ্থডে পাৰ্টি। চ' মই ভাবিছোঁ যে কি গিফ্ট দিম বাট আজি তাইক মেকআপ এটা গিফ্ট দিম। চ' আমি এতিয়া যাম আৰু তাইৰ নাম হ'ল পাৰিজাত বড়ো। তাইও এজনী মেকআপ আৰ্টিষ্টে হয়, বাট মই আজি তাইক এটা বাৰ্থডে লুকছ দিম। চাম আমি কেনেকুৱা হয়, ব'লক। আজি মই এতিয়া আহি পালোঁ, তাই আজি বাৰ্থডে গাৰ্ল। তাই বাৰ্থডে স্পেচিয়েল বেছিকৈ স্পেচিয়েল কৰিবৰ কাৰণে মোক এতিয়া দাদাই মেকআপ কৰিব। ঠিক আছে, ষ্টাৰ্ট কৰোঁ এতিয়া। ফাইনালি হৈ গ'ল আজি পাৰিজাতৰ মেকআপ। ফাইনেলি মেকআপ কমপ্লিট। ফাইনেল লুক স্মকি আইচ কৰিছোঁ, ধুনীয়া এটা গ্ৰাউণ্ড পিন্ধিছে তাই, ধুনীয়া লাগিছে। ধুনীয়া লাগিছে, দাদাৰ কাৰণে লাগিছে। Thank you so much, দাদা। ৱেলকাম দিয়া, ঠিক আছে, বাই বাই।